সন্মুখত 2021ৰ বিধানসভা নিৰ্বাচন আৰু এই বিধানসভা নিৰ্বাচনৰ প্ৰাক্ষণত বৰ্তমান মাৰ্ঘেৰিটাৰ বিজেপিত এক চৰ্চা চলি আছে, পাৰ্থিত্য কেন্দ্ৰিক সংঘাতক লৈ এক চৰ্চা অব্যাহত আছে। আজি মোৰ লগত উপস্থিত আছে মাৰ্ঘেৰিটাৰ সমষ্টিৰ স্থানীয় বিধায়ক ভাস্কৰ শৰ্মাদেৱ। মই তেখেতৰ পৰা এই সন্দৰ্ভত কিছু কথা জানিব বিচাৰিম। হয়, বৰ্তমান যি প্ৰাৰ্থিত্ব কেন্দ্ৰিক এক সংঘাতৰ বিষয়ক লৈ মাৰ্ঘেৰিটাত এক চৰ্চা আছে, এই সন্দৰ্ভত আপোনাৰ মন্তব্য কি? আচ্ছা চাওক, মই বৰ্তমানৰ বিধায়ক, যোৱা বছৰ আজি 4 বছৰ আগত যেতিয়া মোক দলে প্ৰাৰ্থিত্ব দিছিলে, তেতিয়া মই এই সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বী কৰিবলৈ আগবাঢ়ি গৈছিলোঁ ভাৰতীয় জনতা পাৰ্টিৰ পৰা। আৰু আপোনালোকে চাগে মাৰ্ঘেৰিটা সমষ্টি সকলোৱে জানে, টিভি মাধ্যমতো শুনিবলৈ পাইছে আৰু প্ৰত্যেকৰ মুখে মুখে আছিলে। মাৰ্ঘেৰিটা সমষ্টিত কংগ্ৰেছ বেল্ট বুলি কয়, কংগ্ৰেছে শাসন কৰি আছে বেছিভাগ সংখ্যক ইয়াত, আৰু সকলোৱে জানে এইটো কংগ্ৰেছ বেল্ট। তেতিয়া ভাৰতীয় জনতা পাৰ্টিয়ে যেতিয়া মোক টিকেট প্ৰক্ষেপ কৰিলে, তেতিয়া মোকো বহুত মানুহে বুবু বাবা কৰিছিলে, বহুত মানুহে কৈছিলে কংগ্ৰেছৰ বেল্টত ভাৰতীয় জনতা পাৰ্টিয়ে কেনেকুৱা সমষ্টিটো পাব। কিন্তু মই এজন ব্যক্তি, মই প্ৰাৰ্থিত্ব ল'ম বুলি যেতিয়া সন্মতি প্ৰকাশ কৰিলোঁ, মোক দলে ভাৰতীয় জনতা পাৰ্টিয়ে মোক প্ৰাৰ্থিত্ব দিলে আৰু মই প্ৰতিদ্বন্দ্বী কৰিলোঁ। প্ৰায় মই 25,000 ওপৰত ভোটত ইয়াৰ পৰা জয় হ'বলৈ মই সক্ষম হৈছোঁ। গতিকে সেই তেতিয়াৰ পৰা মই যিটো কাম কৰি গৈ আছোঁ, চৰকাৰৰ নীতি নিৰ্দেশনা, পাৰ্টীৰ নীতি নিৰ্দেশনা, এতিয়ালৈকে মই ভাবোঁ ঠিকেই চলি আছে আৰু মই ভালেই দেখি আছোঁ। আৰু মাৰ্ঘেৰিটা সমষ্টি এনেকুৱাকৈ পিছপৰি থকাও নাই যিটো মই দেখিছোঁ বা ৰাইজৰ পৰা মই যিটো সঁহাৰি পাইছোঁ। গতিকে প্ৰাৰ্থিত্ব কেন্দ্ৰিক যিটো কথা আপোনালোকে মোক সুধিছে, মই বাতৰি কাকতত দেখিবলৈ পাইছোঁ আজি 4 দিনৰ আগত দৈনিক জনমভূমিত, বহুতে, অকল মই বুলি নহয়, বহুত সমষ্টিতে তেনেকুৱা বাতৰি কাকতত দেখিবলৈ মই সক্ষম হৈছোঁ। গতিকে মই ভাবোঁ ভাৰতীয় জনতা পাৰ্টীয়ে এইটো কেতিয়াও ভুল নকৰে আৰু আমাৰ চৰকাৰ চলি আছে আৰু এটা বছৰ বাকী আছে, ইলেকশ্যন 2021ত হ'ব এপ্ৰিল মাহত। গতিকে মই বাতৰি কাকতত প্ৰকাশ হোৱাৰ দৰে চিন্তিত নহয়, এইটো দলৰ সিদ্ধান্তহে, দলেহে সিদ্ধান্ত ল'ব। মই জনা মতেতো এতিয়ালৈকে হয়তো দলে এইটো বিষয় লৈ পেলাই আলোচনা কৰাই নাই আৰু আলোচনা কৰিব, যিহেতু ৰাষ্ট্ৰীয় দল হয়। আৰু ভাৰতীয় জনতা পাৰ্টি বেলেগ দলৰ নিচিনা নহয় বুলি মই জানো। ভাৰতীয় জনতা পাৰ্টিয়ে অকল প্ৰাৰ্থিত্ব চাব বা বেলেগ বস্তু চাব তেনেকুৱা কথা নাই। ভাৰতীয় জনতা পাৰ্টিয়ে দক্ষতা, আজি 4.5 বছৰ বিধায়কে কি কি কৰিলে, চৰকাৰে দিয়া আঁচনিবিলাক ৰাইজৰ মাজত নিলে নাই, ৰাইজৰ মাজত দিলে নাই, নিশ্চয় এইখিনি দলে চাব বুলি মই জানো। আৰু দলৰ নেতৃত্বই যোনদিনাই ক'ব, তেতিয়াই মই ভাবিম বা চিন্তিত হ'ম। এতিয়া সেই বাতৰি কাকতত দিয়া নিউজটো লৈ পেলাই মই ইমান চিন্তিত নহওঁ আৰু দলে সিদ্ধান্ত ভালে ল'ব বুলি মই ভাবোঁ, আৰু দলৰ সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত। আপুনি বিধায়ক হোৱাৰ পূৰ্বেও আপুনি ৰাইজৰ ক্ষেত্ৰত বা মাৰ্ঘেৰিটাবাসীৰ স্বাৰ্থত আপুনি বিভিন্ন ধৰণৰ সমাজৰ বিভিন্ন ধৰণৰ কামত আপুনি আহিছে, এই ক্ষেত্ৰত আপুনি কি? হয়, আপোনালোকে ঠিকেই কৈছে, মই বিধায়ক হোৱা সপোন দেখা নাছিলোঁ। বহুত দিনতে মই ব্যৱসায় কৰি আছিলোঁ, বিধায়ক হ'ম বুলি মই ভবাও নাছিলোঁ। মই ব্যৱসায় কৰি সম্পূৰ্ণ নিজকে মই ব্যস্ত কৰি ৰাখিছিলোঁ। বিভিন্ন শিতানত মই ব্যৱসায় কৰিছোঁ, অকল মাৰ্ঘেৰিটাত বুলি নহয়, বেলেগ বিভিন্ন জেগাতো মই ব্যৱসায় কৰিছোঁ। ব্যৱসায় কৰি থাকোঁতেও মই যেতিয়াই মাৰ্ঘেৰিটালৈ আহোঁ, যিকোনো মানে ৰাইজৰ ফাংচনেই হওক, নামঘৰেই হওক, ক্লাবেই হওক, শিক্ষাৰ কথাই আহক, যেতিয়াই মানুহবিলাকে মোৰ ওচৰত আহে, যেতিয়া মানুহসকলে কয় বা মই গাঁৱলৈ যাওঁ বা মোৰ সমষ্টিটোতো মই ঘূৰি ফুৰোঁ, তেতিয়াতো মই বিধায়ক নহয়, বিধায়ক দৰে মই ঘূৰি ফুৰিম। ব্যৱসায় হিচাপে যেতিয়া সেই মানুহসকলে আহে, তেতিয়া মোৰ বিভিন্ন শিতানত সহায় কৰিব কৈছিলে আৰু মই বিধায়ক হোৱা বহুত আগৰ পৰাই এইবোৰ কামত মই জড়িত আছিলোঁ। মই প্ৰত্যেক মোৰ সমষ্টিত, প্ৰত্যেক গাঁওখনত হ'লেও, এখন হ'লেও নামঘৰ দিছোঁ মই। সমাজোৱা কাম কৰাত মোৰ উৎসাহ বহুত আছিলে আৰু মই উৎসাহ লৈ আগবাঢ়ি গৈ আছিলোঁ। কিন্তু এইটো কথা নহয় যে এদিনা গৈ পেলাই বিধায়ক হ'ম, এইটো পৰিস্থিতিয়ে নিজে সিদ্ধান্ত লয় বুলি কয়। সেইটো পৰিস্থিতিয়ে লৈ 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 গৈ আনি পেলাই মোক ৰাজনীতি ব্যক্তি বনালে আৰু ৰাজনীতি কৰি মই অনাগত কামখিনিত যিটো সফলতা পাই পেলাই মই 2016 চনত যিটো হিচাপত মই আগবাঢ়ি যাব পাৰিলোঁ, মই ভাবোঁ মই সেই আগত কৰা কৰ্মৰ দক্ষতাটো মই সক্ষম হ'বলৈ পালোঁ বুলি মই ভাবোঁ।